হয় অতিকৈ চেনেহ ৰঙালী বিহুৰ উৎসাহ উদ্দীপনা এতিয়া ৰাজ্যৰ সৰ্বত্ৰে এতিয়াও উৎসাহৰ ঢল বহি আছে আৰু তথ্য প্ৰযুক্তি উত্তৰণ ক্ষেত্ৰত গুৱাহাটী আয়োজিত ৰঙালী বিহুৰ উৎসাহ উদ্দীপনা দেখা গৈছে। পোনে পোনে দেখুৱাই আছো গুৱাহাটী আই আই টিৰ পৰা এটা বৃহৎ সমদল উলিয়াই আছে আৰু ইয়াতো ৰঙালী বিহু উদযাপন কৰা হৈছে। আই আই টি গুৱাহাটীত যি অসমীয়া সম্প্ৰদায়ৰ লোকসকল আছে তেওঁলোকে এই আবাসীসকলে এই বিহু উদযাপন প্ৰতি বছৰে কৰি আহিছে আৰু পোনে পোনে জানিব বিচাৰিম আমাৰ ছাৰৰ পৰা ছাৰ কি ক'ব এই ৰঙালী বিহু উদযাপনৰ জৰিয়তে কি আমাৰ অসমীয়া সম্প্ৰদায় নহয় ইয়াৰ অসমৰ বাহিৰৰো সম্প্ৰদায়ৰ তেওঁলোকে প্ৰতিনিধিত্ব আছে তেওঁলোকে ইয়াত ভাৰত লাগে সদায় 2017ৰ পৰা আৰম্ভ হৈছে ইয়াৰ অসমৰ জনগোষ্ঠী সবেই আৰু ৰিপ্ৰেজেণ্ট কৰেই তাৰ লগতে বাহিৰৰ পৰাও আহে এই চলি আছে আচলতে তথ্য প্ৰযুক্তি প্ৰতিষ্ঠান তথাপিতো ইয়াত ৰঙালী বিহুৱে চুইছে সকলোৰে মন প্ৰাণ হয় না তথ্য প্ৰযুক্তিৰ হয় অনুষ্ঠান কিন্তু ৰঙালী বিহুটো আমাৰ সকলোৰে আদৰৰ অকল আমাৰ অসমৰখিনিৰেই নহয় অসমৰ জাতি উপজাতি তাৰ লগতে অসমৰ বাহিৰৰ যিখিনি প্ৰদেশ আছে সেই তেওঁলোকৰো যি সংস্কৃতি সেই সংস্কৃতিও আমি ইয়াতে দাঙি ধৰাৰ চেষ্টা কৰোঁ। গতিকে ইয়াতে সমন্বয়ৰ উদাহৰণ আৰু সেইকাৰণে আমি যাত্ৰাৰ নাম দিছোঁ সমন্বয় যাত্ৰা আৰু এই সমন্বয় যাত্ৰাই আমি আশা ৰাখিছোঁ যে আমাৰ গোটেই ভাৰতৰ কৃষ্টি বা অসমৰ কৃষ্টি ভাৰতৰ বিভিন্ন জেগালৈ বিশ্বৰ বিভিন্ন জেগালৈ বিয়পি যাব। সমন্বয় যাত্ৰা আমাৰ আই আই টি চৌহদত আমাৰ বিভিন্ন জনগোষ্ঠীৰ লোক আছে বিভিন্ন ৰাজ্যৰ মানুহ আছে এই সকলোৱে এই অংশগ্ৰহণ কৰে এই অনুষ্ঠানত তো আমাৰ ইয়াত সকলো এখন ইণ্ডিয়া মিনি ইণ্ডিয়া নিচিনা হৈ আছে সকলো ৰাজ্যৰ মানুহ থাকে এইটো এটা খুব ভাল অনুষ্ঠান বহুত সম্প্ৰীতি এটা নিদৰ্শন তো এইটো আমি 2017ৰ পৰা আমি কৰি আছোঁ আৰু আমাৰ এই বিহুখন 2002 চনৰ পৰা আৰম্ভ হৈছে এতিয়া আৰু 2 বছৰৰ মূৰত শিলপাল জুবুলি যিটো ৰূপালী জয়ন্তী হ'ব তাৰ কাৰণে আমি অপেক্ষা কৰিছোঁ। কেনেধৰণৰ অনুষ্ঠান আছে ছাৰ আজি আজি আমাৰ ভালেখিনি অনুষ্ঠান আছে ইয়াতে কালিও যোৱাকালিও আমাৰ হৈ গৈছে আজিও আছে কেৱল গান বা নাচ গান নৃত্য এইখিনিয়ে নহয় আমাৰ অতিথি শিল্পীও আছে ইয়াৰ লগতে আমি বিশেষকৈ আমাৰ অসমীয়া যিখিনি কৃষ্টি আছে সেইখিনি ইয়াতে পৰিৱেশন কৰোঁ আৰু তাৰ লগতে আমাৰ ইতিমধ্যে মই কৈছোঁ যে আমাৰ ভাৰতৰ যিখিনি বাহিৰৰ কৃষ্টি আছে সেই প্ৰদেশসমূহৰ কৃষ্টিও আমি এই আমাৰ মঞ্চটো পৰিৱেশন কৰোঁ আৰু তেনেকৈ আমি আগবাঢ়ি আছোঁ উদযাপন কৰিছে মুছলিমে অসমীয়া লোকে আৰু লগতে সহযোগ কৰিছে আন আন সম্প্ৰদায়ৰ লোকে আৰু এই বাৰ্তাৰ নাম দিয়া হৈছে সমন্বয় বাৰ্তা আৰু আমি পোনে পোনে দেখুৱাই আছো বৃহৎ এনেধৰণৰ সাংস্কৃতিক সমদল উলিয়াই আছে য'ত সকলো সকলো জনগোষ্ঠীৰ লোকে ভাগ লৈছে আৰু এই জনগোষ্ঠীৰ লোকসকলে এনেদৰে একত্ৰিত হৈ বৰ অসমৰ বাৰ্তা পঢ়ি আছে পোনে পোনে জানিব বঢ়িয়া অনুমতি আজি ইয়াত অসমৰ বিভিন্ন জাতি উপজাতি ধৰি ভাৰতৰ বিভিন্ন সংস্কৃতিয়ে ইয়াত অংশগ্ৰহণ কৰিছে অতি আমি আনন্দিত অনুভৱ কৰিছোঁ আৰু এই দুদিনীয়া কাৰ্যসূচী যি আৰম্ভ কৰিছিলোঁ আজি দ্বিতীয় দিন এই দ্বিতীয় দিনাৰ কাৰ্যসূচী আমি এই সমন্বয় যাত্ৰাৰে আৰম্ভ কৰিছোঁ হয় এনেদৰে গুৱাহাটী আই আই টিত ৰঙালী বিহুৰ উৎসাহ উদ্দীপনা দেখা গৈছে আৰু সমন্বয় বাৰ্তাৰ জৰিয়তে সমগ্ৰ জাতি জনগোষ্ঠীৰ মাজত একতাৰ যি এনেদৰে সেয়া বান্ধি ৰখাৰ এটা সংকল্প লোৱা হৈছে।